ठीक नहीं लगेगी। मोर बंधु बान्धवी अकल आपनलके खुनिसेने बर चराइबुरे इमान धुनिया कोई गीत जुरी आसे हसाय खूब सुंदर लगिसे तेउलोकर शब्द बिलाक आपनलके खुनकसन आरो लगते म्यूजिक कारण ए म्यूजिक होले तो गीत गाबो कारण आरो बेलेक दरकारी नाय हसाय खूब सुंदर परिवेश सुंदर ठाय इमान धुनिया चराइ गीत आपनलके एटा सुंदर परिवेश देखाबले चेष्टा करिसु এটো ইমান ধুনিয়া ধুনিয়া চৰাই ইয়াত থাকে হি আহি এটো কি বুলি কয় এনে জানটো হটজান ন হটজান আমাৰ ৰঙানদী পাৰৰ পহুমৰা পহুমৰা ৰঙানদী পাৰত আছোঁ আমি এতিয়া বৰ্তমান এইটো হটজান বুলি কয় এইটো এখন বিল হয় সংৰক্ষিত এলেকা এভাগ হয় এইটো সংৰক্ষিত এটা এলেকা হয় ইয়াত গোটেই চৰাইবোৰ আহি ইয়াতে পৰেহি ইয়াতে থাকেহি আপোনালোকক দেখাবলৈ চেষ্টা কৰিছোঁ ইমান সুন্দৰ এটা পৰিৱেশ আৰু এনেকুৱা ধৰণৰ কিছুমান পৰিৱেশ দেখিবলৈ পালে সঁচাই ভাল লাগে আজি আপোনালোকক দেখাবলৈ পাওঁ আমি কাম চৰাই আছে হয় খৰালি হাঁহ আছে কাম চৰাই খৰালি হাঁহ তাৰপিছতে পানীকাউৰী পানীকাউৰী আৰু কেইদিনমানৰ পিছত এই ঠাণ্ডা পৰিব এতিয়া বিদেশী চৰাই বহুত আমাৰ ইয়াত বিদেশী চৰাই আচলতে বহুত আহে আমাৰ হাপুং শামুক ভঙা দেখা পাব ডাঙৰ বক আহে তাৰপিছতে হেৰি বগলীৰ ভিতৰত ডাঙৰ এইটো বৰটোকোলা ইয়াত তাৰমানে বগন ইমান সুন্দৰ এটা পৰিৱেশ সৃষ্টি হয় সঁচাই সঁচাই খুব সুন্দৰ পৰিৱেশ আচলতে খুব ধুনীয়া পৰিৱেশ এনেকুৱা পৰিৱেশ তেওঁলোকৰ নতুন প্ৰজন্ম আহকচোন এতিয়া আপোনালোকক আমি আমাৰ ৰঙানদীখন দেখাওঁ এয়া দেখিছে নহয় ৰঙানদী কিন্তু ৰঙানদীত এতিয়া পানী নাই একেবাৰে বালিচৰ হৈ আছে আৰু লগতে আছে আমাৰ ৰেলৰ এখন দলং ব্ৰিজ এইখন দেখিছে নহয় আহ কি ক'ব সঁচাই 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 ইমান ধুনীয়া পৰিৱেশ ইমান ধুনীয়া আপোনালোকে এবাৰ আহিবচোন আপোনালোকৰ মন প্ৰফুল্ল হৈ যাব সঁচাই খুব সুন্দৰ ঠাই কিমান ধুনীয়া আৰু চবতকৈ ডাঙৰ কথা কি জানেনে এই যে চৰাইখিনি যি চৰাইবোৰ আছে সেই চৰাই যিখিনি সিহঁতে কথা পাতে গুণগুণনি সিহঁতৰ সেই দৃশ্যৰ উপৰি উৰি গৈছে আহ সঁচাকৈ সিহঁতৰ মানে অপূৰ্ব দৃশ্য সুন্দৰ পৰিৱেশ খুব ধুনীয়া সঁচাই আজি খুব ভাল লাগিছে ইয়াত থাকি ইয়ালৈ আহি ইমান ধুনীয়া পৰিৱেশ সকলোকে আমি ইয়ালৈ লখিমপুৰলৈ মাতিছোঁ সকলোকে আমাৰ পৰিৱেশটো চাবৰ কাৰণে হয়নে খুব ধুনীয়া লাগিছে আচলতে আমি শ্বুটিঙৰ কাৰণে আহিছোঁ আৰু খুব ধুনীয়া লোকেশ্যন আপোনালোকে আহক ইয়ালৈ সকলো আহিব চাব ইমান ধুনীয়া পৰিৱেশ আৰু চৰাই যি মানে এটা শব্দ কি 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 মানে হয় খুব ধুনীয়া লাগিছে গোটেই পৰিৱেশ দেখাইছোঁ আপোনালোকক আৰু যিমান পাৰোঁ দেখাবলৈ চেষ্টা কৰিম সঁচা কথা ক'বলৈ গ'লে মই ইয়াত কোনো ধৰণৰ মিউজিক ভৰাব বিচৰা নাই কাৰণ চৰাইখিনিয়ে যি সুন্দৰকৈ মিউজিক দিছে এইজনে গ'ল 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 সকলো উৰিলে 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 মজা সঁচাই বৰ অপূৰ্ব দৃশ্য কিন্তু দেই আৰু মই মিউজিক ভৰাব বিচৰা নাই একেবাৰে আপোনালোকক কৈছিলোঁ মানে তেওঁলোকৰ গুণগুণনিয়ে এটা শব্দ যি শব্দই এটা মিউজিক হৈ পৰিছে গতিকে আৰুনো কিয় দৰকাৰ আমি বেলেগ ধৰণৰ মিউজিক ভৰাবৰ কাৰণে আৰু ঠিক আছে আপোনালোকক যিমানখিনি পাৰোঁ সিমানখিনি দেখাবলৈ চেষ্টা কৰিলোঁ আৰু আগন্তুক যদি পাৰোঁ দেখাবলৈ তেন্তে সেয়াও চেষ্টা কৰিম